हेलो स्टूडेंट्स मैं বিতুপন গগৈ मैं तुम लोग यूट्यूब चेनेल स्वागत जानसो आज आम यूट्यूब चेनेल क्लास टेनर मेथ्सर एट चेप्टार नतुन ट्रिकोनोमेट्री परिचय आलोचना कर ठीक है। इतना ट्रिकोनोमेट्री परिचय पढ़ार आगे जानव लगे ट्रिकोनोमेट्री की है इतना ट्रिकोनोमेट्री मानने कि आम कणर की है जोखमास और कणर की है समस्यार जड़ित कि गणितर शाखा ठीक है। माने कि आम इतम ट्रिकोनोमेट्रीत एटा तोमार त्रिभुजर कि हम कोण और बाहुबर मजर कि हम सम्पर्क समूह कि अध्ययन करम ठीक है। इतना तुम लोग लिखी ला प्रथम टपिक तो ट्रिकोनोमेट्रिक अनुपात ठीक है। इतना कोणर ट्रिकोनोमेट्रिक अनुपात माने कबले कि हम जो आम समकोणी त्रिभुज लम ठीक है। সেই সমকোণী ত্ৰিভুজত কি হ'ব এটা সমকোণী ত্ৰিভুজ মানে কি যোন যিটো ত্ৰিভুজৰ কি হয় এটা কোণৰ কি হয় 90 ডিগ্ৰী হয় হয়নে বা 90 ডিগ্ৰী হয়। এতিয়া যিহেতু কি এটা সমকোণী ত্ৰিভুজৰ এটা কোণ 90 ডিগ্ৰী হয় এতিয়া বাকী কিটা কোণ কি হ'ব 90 ডিগ্ৰীতকৈ সৰু হ'ব লাগিব এখানে কি হ'ব দুইটা কোণ কি হ'ব এতিয়া সূক্ষ্ম কোণ হ'ব হয়নে। এতিয়া ইয়াত কি হ'ব এই ত্ৰিকোণমিতিক অনুপাতত আমি এটা সমকোণী ত্ৰিভুজৰ সূক্ষ্ম কোণসমূহৰ লগত কি কৰিম এই বাহুবোৰৰ কিছুমান কি কৰিম অনুপাত আমি অধ্যয়ন কৰিম ঠিক আছে। এই অনুপাতকিটাকে কি বুলি কব আমাৰ কোণৰ ত্ৰিকোণমিতিক অনুপাত বুলি কব ঠিক আছে। এতিয়া তোমালোকে এটা সমকোণী ত্ৰিভুজ লৈছো এটা কি লৈছো ঠিক আছে। এটা সমকোণী ত্ৰিভুজ ইয়াত কি হল এটো সমকোণী ত্ৰিভুজ সেখানে কি হ'ব এটো 90 ডিগ্রি হব যেহেতু কি হয় আমাৰ এটা ত্ৰিভুজৰ কোণ তিনটা কোণৰ সমষ্টি কি হয় 180 ডিগ্রি হয় সেকাৰণে কি এটো যেহেতু 90 ডিগ্রি হৈ গ'ল 90 ডিগ্রি হৈ গ'ল এইটা বাকি কিটা কোণ কি হ'ব দুইটা কোণ মিলাই 90 ডিগ্রি হ'ব লাগিব মানে কি হ'ব এই বাকি দুটা কোণ 90 ডিগ্রিতকৈ সৰু হ'ব সেকাৰণে এইটা কোণক আমি কি বুলি কম সূক্ষ্ম কোণ বুলি কম তোমালোকে ঠিক আছে। এতিয়া তোমালোকে নাম দি লোৱা ধৰি লোৱা এটো এ এটো বি আৰু এটো কি হয় সি তোমালোকে ঠিক আছে। এতিয়া আমি কি কব লাগে কোণৰ ত্ৰিকোণমিতিক অনুপাত লব লাগে ধৰি লোৱা ইয়াত কি হৈছে এটা কোণ লৈ লোৱা এইটো ধৰি লোৱা এই কোণটো কি এ বুলি ধৰি লোৱা ঠিক আছে। এতিয়া এই ত্ৰিভুজ এই কোণটো সাপেক্ষে এই আমি ত্ৰিভুজটো এতিয়া বাহুকেইডাল কি আমি নামাকৰণ কৰিম ঠিক আছে। এতিয়া প্ৰথমতে কি হ'ব এই বাহুডাল চোৱা এই বাহুকে এটা লম্ব হয়নে এই বাহুডাল কি এই কোণৰ বিপৰীত দিশত আছে হয়নে সেইকাৰণে আমি ইয়াত কি বুলি লিখিলাম এ কোণৰ কি বুলি লিখি আমি ইয়াক এ কোণৰ বিপৰীত বাহু এ কোণৰ বিপৰীত বাহু ঠিক আছে। আৰু এটো কি হ'ব এ চিডাল কি হ'ব এ চিডাল হ'ব অতিভুজ হ'ব হয়নে লিখি লোৱা এডাল অতিভুজ বুলি অতিভুজ আৰু এটো কি হ'ব যিহেতু এই বাহুটোলৈ কি এই এ কোণৰ কি হয় এটা অংশ হয় হয়নে সেইকাৰণে ইয়াক কি ক'ব এ কোণৰ এ কোণৰ কি বুলি ক'ব সন্নিহিত বাহু সন্নিহিত বাহু ঠিক আছে। তোমালোকে ঠিক আছে। এতিয়া এইখিনি কোৱাৰ আগতে কৈ লওঁ যে ত্ৰিকোণমিতিৰ অনুপাত আমি প্ৰধানকৈ কেইটা পাওঁ ছটা পাওঁ ঠিক আছে। সেইকেইটা কি হৈছে এটা হৈছে ছাইন এটা হৈছে কোচাইন এটা হৈছে টেনজেণ্ট আৰু এটা হৈছে কি কোচেকেণ্ট আৰু এটা হৈছে ছেকেণ্ট আৰু এটা কি কোটেনজেণ্ট ঠিক আছে। এতিয়া তোমালোকে সেইকেইটা লিখি লোৱা প্ৰথমে লিখি ল'বা সেইকেইটা কি হ'ব এটা কি বুলি কয় ছাইন বুলি কয় আৰু এটা কি কোচাইন এটা কি
टेंजेंट ठीक है इमान लगे तार पिसत टाइप कोसेकेंट तो चलिए बोलिए सेकेंड और ये तो क्या है बोलिए कोटेंजेंट ये किता तुम्हारे की ट्रिकोनोमेट्री उन्नत वर्ग के नाम ठीक है सर अमी की है ओ और आज नहीं था तुम लोग क्या साइन और उल्टा तो क्या है कोसेकेंड है ठीक है सर और कोसाइन और उल्टा तो क्या है सेकेंड है और टेंजेंट और उल्टा तो क्या है कोटेंजेंट है ठीक है अमी यहाँ की है साइन तो अमी एस एन बोली लिखी हो पाऊँ ठीक है कोसाइनटक आम कस लिख पारे टेनजेन्टक आम टेन लिख पार ठीक है कसिकेन्टक आम लिख पार कसेक लिख पार ठीक है तक आगे सेकेंड कि लिख पार सेक लिख पार और को टेनजेन्टक आम लिख पार कट लिख पार कट ठीक है इमान लगे और इतना कि कैसी साइनर उल्टा तो कि साइनर उल्टा तो कि है कोसेकेंड है माने कि कोसेक है तेनेके कोसर उल्टा तो कि है सेकेंड है बा सेक है और कि टेंजेंट उल्टा तो कि है को टेंजेंट बा कट है तुमलोके तो लिखि लवा कोसेक तो कि है जेहेतु साइनर उल्टा है हेकने कि 1 बाय साइन बोल लिखो पर हैने तेनेके कि आको तुमार सेक तो कि है कोसर जेहेतु उल्टा है हेकने कि लिखो पर 1 बाय कोस लिखो पर और तेनेके कि जेहेतु कट तो टेनर उल्टा है हेकने आमी कि लिखो पर कट तो 1 बाय 10 ठीक है इमान लगे ठीक है लिखि लवा एतिया होल तो महाई दियो ओ एतिया आमी कि कइसिलु एटा समकोणी त्रिभुज लैसिलु এতিয়া সমকোণী ত্রিভুজটোৰ কি লৈছিলোঁ এটা আমি কোণ লৈ লৈছিলোঁ কি এই এ কোণটো লৈ লৈছিলোঁ এটা কি হ'ব যিহেতু এই বাহুডাল এই কোণটো কি হয় বিপৰীত হয় সেইকাৰণে আমি ইয়াত কি লিখি লৈছোঁ এই কোণৰ বিপৰীত বাহু লিখি লৈছোঁ ঠিক আছে আৰু কি হয় এ চিডাল হ'লে কি হ'ব ত্রিভুজ হ'ব আৰু কি যিহেতু এই এই কোণটোত কি এই বিবাহডাল কি সোমাই আছে হয়নে এই কোণটোত কি আছে এই বিবাহডাল আছে সেইকাৰণে আমি ইয়াক কি বুলি ক'ম সন্নিহিত বাহু বুলি ক'ম এই বাহুডাল ঠিক আছে ইমান লাগে এতিয়া আমি যদি কোণৰ অনুপাতসমূহ লিখোঁ এতিয়া প্ৰথমতে কি আহিব কোণ এৰ কি আহিব ছাইন আহিব ঠিক আছে বা আমি কি লিখিব পাৰোঁ যিহেতু ছাইনটোক আমি এ ছাইন বুলি লিখিছিলোঁ ঠিক আছে আৰু ইয়াৰ এংগুলটো কি এ আছে সেইকাৰণে আমি কি লিখিম এংগুলটো এ মানে কি ছাইন এ ইয়াক আমি এনেকৈ দেখুৱাম বা ৰিপ্ৰেজেণ্ট কৰোঁ ঠিক আছে এতিয়া ইয়াক কিহেৰে বুজায় তোমাৰ সদায় সাইনটো কিহে বুজায় এটা এংগুলৰ সাপেক্ষে এই এংগুলটো বিপৰীত ফালে থকা বাহুডাল ঠিক আছে এই এংগুলটো বিপৰীত ফালে থকা বাহুডাল ডিভাইডেড বাই কি আহে এই অতিভুজ আহে ঠিক আছে লিখা এ কোণৰ বিপৰীত বাহু ডিভাইডেড বাই কি আহিব অতিভুজ বুজি পালা মানে কি হয় যোনটো এংগুলৰ সাপেক্ষে তোমাক কি উলিয়াবলৈ দিয়ে তোমাক অনুপাত উলিয়াবলৈ দিয়ে সেই এংগুলটোৰ বিপৰীত বাহুডাল ডিভাইডেড বাই কি এই অতিভুজডালৰ কি হয় সদায় ৰেচিঅ'টো কি হ'ব আমাৰ অনুপাতটো ছাইন হ'ব ঠিক আছে ইমান লাগে মানে কি আহিব এই তোমাৰ ত্ৰিভুজটোৰ কাৰণে কি আহিব এই কোণৰ বিপৰীত বাহু কোনডাল বি চি আৰু অতিভুজডাল কি এ চি হ'ল বুজি পালা ইমানটো তাৰপিছত আহিব তোমাৰ এংগুল এ কি আহিব কোসাইন ঠিক আছে কোসাইনটোক মই কি বুলি লিখি দেখুৱাইছিলোঁ কস হিচাপে দেখুৱাইছিলোঁ হয়নে সেইকাৰণে আহিব কস আৰু যিহেতু এংগুলটো কি এ হয় সেইকাৰণে কস এ আৰু এইটো মাল্টিপ্লাই হৈ থকা নাই দেই সেইটো ভুল নকৰিবা তোমালোকে কস এ মানে কি ছাইনৰ লগত কি আছে এইটো এংগুল হৈ আছে ঠিক আছে মানে ছাইন এ এই এংগুলটো হ'ব এতিয়া ইকুৱেলটো কি হ'ব ইয়াক কিহেৰে বুজায় এই এংগুলটো কি হয় এই সন্নিহিত বাহুডাল তাৰ কি হয় ডিভাইডেড বাই অতিভুজ আহে মানে কি এ কোণৰ সন্নিহিত বাহু
डिवाइडेड बाय की अतिभुज ठीक है ठीक है एतिया माने की तुम्हार सन्निहित भागडाल की आसिले ए बी डिवाइडेड बाय अतिभुजडाल की है ए सी बुझिला माने कि कसर अनुपात तो कि हम ए कोण सन्निहित बाहू माने ए कोणडाल जोडाल बाहू कि टाच कर चुई आसे हेडल डिवाइडेड बाय की ए अतिभुज आ ठीक है ए बी बाय ए सी हल तार पिछत एंगल ए टेंजेंट टेंजेंट माने कि कैसिल टेन बुली कैसिल टेन इत एंगल तो कि पट कोण तो कि इतने ए ठीक है इन लगे इक कि बुझा ए कोण तो कि है विपरीत बाहू डिवाइडेड बाय की ए कोण सन्निहित बाहू इतना ए कोण विपरीत बाहू डिवाइडेड बाय की ए कोण सन्निहित बाहू ठीक है माने कि मान इतना ए कोण विपरीत बाहू कि बी सी डिवाइडेड बाय की ए बी इन लगे बुझी पाला तुम लोग हम हल इतना साइन कस और कि हल टेन हो गल इतना कि ओल कसेक तो आसे सेक तो आसे कि कट तो आसे आम कि जानी अगर देखाई कि कसेक तो कि है साइन और उल्टा तो है সেখানে আমি আর কি লিখব পাৰিম দেই ইয়াত লিখি লওঁ সাইনে মানে আমি কাম পাইছিলোঁ বি সি বাই এ সি কছে পালোঁ কিমান আমি এতিয়া এ বি বাই এ সি আৰু কি টেনে কিমান পালোঁ বি সি বাই এ বি ঠিক আছে এতিয়া কি হ'ব এংগল কি হ'ব প্ৰথমতে এতিয়া চাইনটো মোহাৰি দিওঁ কচে কৰাব দেই যি লোৱা তোমাৰ কথা এইটো এংগল এ কি কচেক কচেকেণ্ট কচেকেণ্টটো কি হয় কচেক বুলি কৈছিলোঁ কচেক এ ইয়াক আমি কি হিচাপে লিখিব পাৰোঁ এ যিহেতু কি হয় চাইনৰ উল্টাটো হয় মানে কি ওৱান বাই সাইন এ বুলি লিখিব পাৰোঁ হয়নে এতিয়া যিহেতু ওৱান বাই সাইন এ এতিয়া ইয়াত কি আহিব চাইনৰ কাৰণে কি আছিলে এইটো এংগল চাইনৰ কাৰণে কি আছিলে এংগলটো বিপৰীত বাহুডাল এ কোণৰ বিপৰীত বাহুডাল ডিভাইডেড বাই কি আছিলে অতিভুজ আছিলে এতিয়া তাৰ উল্টাটো কি হ'ব আগতে ওপৰত কি আছিলে কোণটো বিপৰীত বাহু আছিলে তাৰপিছত কি আছিলে অতিভুজ আছিলে এতিয়া সেইকাৰণে কি হ'ব উল্টা হৈ যাব মানে কি ওপৰতে কি আহিব অতিভুজ আহিব অতিভুজ ডিভাইড বাই কি আহিব এ কোণৰ বিপৰীত বাহু হয়নে মানে কি আহিব ইয়াত অতিভুজ মানে কি এ চি আৰু বিপৰীত বাহু কি হয় বি চি এ চি বিপৰীত বাহু কি ওলালে বি চি ওলালে এতিয়া কি হৈ গ'ল কচেকটো কি হ'ল চাইনৰ উল্টা হৈ গ'ল হয়নে চাইনটো আমি কি পাইছিলোঁ বি চি বাই এ চি পাইছিলোঁ এতিয়া কি এ চি বাই বি চি মানে কি হয়তো উল্টা হৈ গ'ল বুজি পালা কি বস্তু এতিয়া এতিয়া কচেকটো সদায় কি হয় চাইনৰ যিহেতু উল্টা হয় এতিয়া আমি এইটো এনেকৈ লিখিব পাৰোঁ ঠিক আছে এতিয়া এতিয়া আহিব ছিকেণ্ড ছিকেণ্ড চিকেন ঠিক আছে চিকেন মানে কি চিকেন মানে হৈছে আমি কি লিখিব পাৰোঁ ইয়াত চেক এ বুলি লিখিব পাৰোঁ হয়নে মানে কি এইটো কি বুলি লিখিব পাৰোঁ ওৱান বাই কছ এ হয়নে এইটো কিহৰ আছিলে আমাৰ কছৰ আছিলে কছ মানে কি আছিলে তোমাৰ এই এ কোণৰ সন্নিহিত বাহু ডিভাইডেড বাই কি আছিলে অতিভুজ আছিলে হয়নে এতিয়া যিহেতু কি চিকেন মানে কি এই কচৰ উল্টাটো কি হয় চেক হয় সদায় সেইকাৰণে কি হ'ব ই উল্টা হৈ যাব মানে কি অতিভুজটো ওপৰলৈ যাব আৰু এ কোণৰ সন্নিহিতভাৱে কি হ'ব তললৈ আহিব
लिखी दिबा इतना ऊपर लिखी दिया तुम लोग अतिभुज अतिभुज डिवाइडेड बाय कि ए कोणर कि सन्निहित बाहु इतना कि भेलू तो उल्टा हो जा माने कि ए सी बाय ए बी माने ए सी बाय ए बी है जीतु कस तो ए बी बाय ए सी आता कि हम सेक तो किय ए सी बाय ए बी हो जा बुझिला हल इतना कि कोटेंजेंट सीओटा लगे एंगुल कि कोटेंजेंट है कोटेंजेंट आम लिख पारो कट बुल लिख पारो माने कि कट ए होने और ये कि लिख पाओ आम कट तो किहर उल्टा है टेनर उल्टा है कि लिख पारो वन बाय टेन ए ठीक है इन लगे टेन माने कि ए कोण विपरीत बाहुडाल आसे डिवाइडेड बाय कि ए कोण सन्निहित बाहु आसे जीतु कि हल कट आ मैं कि टेनर उल्टा तो इतना कि हम एक ऊपर जा तल माने कि हम ए कोण इतना कि हो जा सन्निहित हो जा सन्निहित बाहु हो जा और यह कि हो जा विपरीत बाहु हो जा विपरीत बाहु हमने और इतना कि हम भेलूक चेन्ज हो जा ए बी तो ऊपर जा सी तो कि हम तल लिखी दिया ए बी बाय बी सी बुझी पाला ने उजू है लिखी ला मैं इतना किनारे हल लिखी लम इतना हल इतना कसेक कि पाल कसेक ए मैं इतना पाल आम ए सी बाय बी सी हल तेनेके सेक ए माने कि पाल ए सी बाय ए बी तक कि कट माने कि पाल ए वि बाय बी सी बुझी पाला केनेके आमी अनुपात समूह उलियाल तुम लोग मन रखा जो साइन माने कि सदा यू एंगुल उलिया दिया साइन तो कि हम ए कोणर विपरीत बाहु डिवाइडेड बाय कि हम ए कोणर कि अतिभुजाल आने तक कस उलियाल कि हम ए कोणर सन्निहित बाहु डिवाइडेड बाय कि हम अतिभुज आने कि टेन उलियाल कि हम ए कोणर विपरीत बाहु डिवाइडेड बाय कि हम ए कोणर सन्निहित बाहु ठीक है तरह आम किटा तो उजू हम कसेक माने कि जीत साइन उल्टा तो है कि कसेक तो वन बाय साइन लिख पाँ साइन थीटा लिख पाँ आगते कि अतिभुज तलत आसे ऊपर गुस जा ए कोणर विपरीत बाहु कि हम तलते गुस तैनक पाल तैनक कि हल सेकर कि है तुम सेक थीटा तो कि है सेक ए तो वन बाय कसे है माने कि कसर उल्टा तो है कि गल तुम कि अतिभुज तो ऊपर जा कोण सन्निहित बाहु तले तैनके टेन तो कि है कट तो कि है टेनर उल्टा है कि हम सन्निहित बाहु ऊपर जा विपरीत बाहु तलले ये कि ट्रिकोनोमेट्री अनुपात बुझी पाला हल इतना मोह इतना तुम लोग कथा मन रख लगे इतना आज कि हल तुम टेन ए तो किसमें कि पासी टेन ए एंगुल ए किसान एंगुल थीटाओ धरव पे एक ना दें तो इतना एंगुल से ए थे ए दुल धरल इतना थीटा दिए तुम लोग लिख पारा कल कि पासी आम इतना बी सी बाय ए बी पासी ठीक है इन लगे इतना कि बी सी माने कि आसे ए कोण विपरीत बाहु मैं टेन टेन थीटा माने कि टेन ए मानने ए कोण विपरीत बाहु डिवाइडेड बाय ए कोण सन्निहित बाहु इतना आम जो इक किम जो ऊपर तले ए सिये जो डिवाइड कर दूँ ठीक है माने कि अतिभुजाल कि बी सी डिवाइड कर अतिभुजाल सन्निहित बाहु डिवाइड कर दूँ इतना ठीक है कि दिया बी सी बाय
ए सी आहिले आको कि ए बी बाय ए सी आहिले आमी एतु एनेके लिखिबो पारो माने कि होबो जेतिया ए सी एनेके बहायदो कि होबो ए सी केन्सल गय बी सी बाय ए बी आइबो होयने आमी एतु एनेके लिखिबो पारो एतिया कि होबो आमी कि पाइसिलु बी सी बाय ए सी माने कि आसिले बी सी बाय ए सी माने कि पाइसिलु आमी साइने पाइसिलु माने कि ए एंगल टु कारणे साइन अनुपात टु पाइसिलु होयने एखाने आमी कि लिखिबो पारो साइन ए बुली एटा लिखिबो पारो पाउने তেনেকে আকৌ কি এই এ বি বাই এ চি এ বি বাই এ চি মানে কি আছিলে এ বি বাই এ চি মানে কছ আছিলে সেইকাৰণে কি কছ এ বুলি লিখিব পাৰোঁ হয়নে মানে আমি কি এই টেনৰ এংগুলটোক আমি চাইন ডিভাইডেড বাই চাইনৰ এংগুল ডিভাইডেড বাই কছৰ এংগুল বুলি কি লিখিব পাৰোঁ ঠিক আছে তোমালোকৰ কেলকুলেশ্যন কৰিব লাগিব পিছত লিখি লোৱা এতিয়া টেন এ মানে কি তোমালোকে বক্স বনাই ল'বা ঠিক আছে তাৰপিছত আকৌ তেনেকৈ কি হ'ব কটটো কি হয় টেনৰ উল্টা হয় যিহেতু কি হয় কট এ ইকুৱেল টু কিমান আহিব ওৱান বাই টেন এ আহে মানে কি লিখিব পাৰোঁ আমি সেইটো উল্টা হৈ যাব মানে কি কছ এ ডিভাইডেড বাই কি আহিব চাইন এ ঠিক আছে এইটো এইটোটা আণ্ডাৰলাইন কৰি কি বক্স বনাই ল'বা ঠিক আছে এনেকৈ আমি কি কৰিব পাৰোঁ এটা সমকোণী ত্ৰিভুজৰ পৰা চাইন কচ টেন কচেক চেক আৰু কি কটৰ আমি অনুপাতসমূহ উলিয়াব পাৰোঁ ঠিক আছে এইটো বুজি পালানে কি কৰিলোঁ আমি টেন এ মানে আমি কাৰণ পাইছিলোঁ এই সমকোণী ত্ৰিভুজটোৰ কাৰণে এই বি চি বাই এ বি পাইছিলোঁ হয়নে এতিয়া আমি কি কৰিলোঁ এই বি চি এই বাহুডালক কি কৰিলোঁ অতিভুজা ডিভাইড কৰিলোঁ তাৰপিছত কি তেনেকৈ কি কৰিব লাগিব ইয়াক যদি অতিভুজা ডিভাইড কৰোঁ তেতিয়া তলটোকোতো ডিভাইড কৰিব লাগিব তেতিয়াহে যদি কি হ'ব কেনচেল হৈ আকৌ এই ভেলুটো আহিব হয়নে সেইকাৰণে কি কৰিলোঁ ইয়াতো কি অতিভুজা ডিভাইড কৰিলোঁ আমি কি পাইছিলোঁ বি চি বাই এ চি মানে চাইনে পাইছিলোঁ সেইকাৰণে কি আহিলে ইয়াত চাইনে আহিলে চাইনৰ এংগুল পাইছিলোঁ তেনেকৈ এ বি বাই এ চি মানে কি পাইছিলোঁ কছৰ এংগুল পাইছিলোঁ সেইকাৰণে কি আহিলে কছ আহিলে সেইকাৰণে আমি টেনটোক কি চাইন আৰু কছৰ হিচাপত আমি যদি লিখিবলৈ হয় সেনেকৈ লিখিব লাগিব বুজি পালা তেনেকৈ আকৌ কি কটটো কি হয় টেনৰ উল্টা হয় সেইকাৰণে কি হ'ব চাইনটো তললৈ আহিব কছটো ওপৰলৈ যাব হয়নে বুজি পালা ইমানখিনি লিখি লোৱা নহয় দিওঁ আৰু এটা কথা দেই সেইটো কথা মনত ৰাখিবা তোমালোকে দেখুৱাই দিছোঁ আমাৰ এইটো সমকোণী ত্ৰিভুজ আছিলে ধৰি লোৱা এইটো সমকোণী ত্ৰিভুজ একেটাই সমকোণী ত্ৰিভুজ ধৰি লোৱা ইয়াত কি হ'ল তোমাৰ ইয়াত কি হ'ল তোমাৰ এইটো সমকোণী ত্ৰিভুজ 90 ডিগ্ৰী এইটো আছে এ এইটো আছে বি আৰু এইটো আছে চি ইয়াৰ যদি এই আমি কি কৈছিলোঁ এইটো কোণ লৈছিলোঁ এতিয়া ইয়াৰ যদি কোণ এইটো দি দিয়ে এইটো যদি আমাক কোণটো দি দিয়ে ঠিক আছে এংগুলটো এতিয়া আমি চি কাৰণে ধৰিব লাগিব এতিয়া আমি যদি চি কাৰণে ধৰিব লাগে তেতিয়া কি হ'ব এই অতিভুজডাল এডাল ঠিকে থাকিব কিন্তু কি হ'ব ইয়াৰ বিপৰীত কোণ আমি যে কি এই কাৰণে বিপৰীত বাহু এডাল পাইছিলোঁ ইয়াৰ কাৰণে বিপৰীত বাহু এইডাল হৈ নাথাকে হয়নে যিহেতু কি এইটো কোণে এই বাহুটোলৈ কি তোমাৰ কাটি আছে হয়নে এই বাহুটোৰ লগত কি আছে এই এংগুলটো লাগি লগ লাগি আছে সেইকাৰণে কি হ'ব টাচ কৰি থাকিলে ইয়াক কি বুলি ক'ব সদায় সন্নিহিত বাহু বুলি ক'ব মানে কি যোনটো আমি কি এংগুল লওঁ আৰু যোনটো এংগুলে কি হয় এংগুলটো এই বাহুটোলক মানে কি লগ হৈ থাকে সেইটো কি হয় সদায় সন্নিহিত বাহু হয় ঠিক আছে এতিয়াতো লিখি লোৱা ইয়াত কি হ'ব এই চি এংগুলটোৰ কাৰণে এই বাহুডাল কি হ'ব চি কোণৰ সন্নিহিত বাহু সন্নিহিত বাহু ঠিক আছে তেনেকৈ এই বাহুডাল কি হ'ব এই চি কোণৰ কাৰণে বিপৰীত বাহু হ'ব মানে কি হ'ব ইয়াত চি কোণৰ বিপৰীত বাহু বুজি পালা মানে এইটো খেলি মেলি নকৰিবা মানে প্ৰায় ল'ৰা ছোৱালীয়ে কিমান ষ্টুডেণ্টে কি কয় খেলি মেলি কৰে এইখিনি যে আমি এইটো এংগুল লৈ আমি কি বুকত দেখি যাওঁ নে সেইকাৰণে কি যদি এইটো এংগুল দি দিয়ে নে তেতিয়া এইটো এই বাহুডালক কি কয় বিপৰীত বাহু হিচাপে লৈ গ'লো ঠিক আছে সেইটো ভুল নকৰিবা তোমালোকে আৰু এইডাল কি হ'ব অতিভুজ থাকিব বুজি পালা নে ডিফাৰেঞ্চটো এইটো তোমাৰ সমকোণী ত্ৰিভুজ আৰু এইটো সমকোণী ত্ৰিভুজৰ মাজত ডিফাৰেঞ্চটো কি এংগুলত আৰু যিহেতু এংগুলটো চেঞ্জ হৈ গ'ল আৰু সেইকাৰণে এংগুলটোৱে যোনডাল বাহু টাচ কৰি থাকে সেইডাল কি হয় সন্নিহিত বাহু হয় সন্নিহিত বাহু
আৰু ইয়াৰ বিপৰীত ফলে থকা কি হয় বাহুডাল কি হ'ব বিপৰীত বাহু চি গুণৰ হয়নে মানে এইকেইডাল কি হয় চেঞ্জ হৈ যায় যিহেতু কোনটো চেঞ্জ হ'ব সেইকাৰণে কিয় বাহুকেইডালো চেঞ্জ হৈ যাব নামিলে আৰু অতিভোজটো অতিভোজ হিচাপে থাকিব ঠিক আছে এতিয়া আমি যদি ইয়াৰ কাৰণে তোমাৰ চাইন কস টেনখিনি উলিয়াও কি হ'ব ইয়াত যদি চাইনটো উলিয়াওঁ চাইন কি আহিব ইয়াত এংগুলটো চি আছে চি লৈছোঁ সেইকাৰণে কি আহিব চি কোণৰ কি আহিব বিপৰীত বাহু ডিভাইডেড বাই কি আহে অতিভোজ আহে মানে কি এ বি বাই কি আহিব এ চি আহিব হয়নে মানে কি আহিব ইয়াত এ বি বাই এ চি আহিব তেনেকৈ আকৌ কছ কি আহিব কছ চিটো আহিব কিমান চি কোণৰ সন্নিহিত বাহু ডিভাইডেড বাই কি হয় অতিভোজ হয় সেইকাৰণে কি আহিব বি চি ডিভাইডেড বাই এ চি কিমান আহিব বি চি ডিভাইডেড বাই এ চি আৰু কি আছিলে টেন টেন চি মানে কিমান আহিব এতিয়া চি কোণৰ বিপৰীত বাহু ডিভাইডেড বাই চি কোণৰ সন্নিহিত বাহু মানে কিমান আহিব ইয়াত এ বি বাই বি চি আৰু যিহেতু কি এতিয়া কি হ'ব কছেক চি লিওঁ কছেক চিটো কি হয় সদায় ওৱান বাই চাইন চি হ'ব সেইকাৰণে আমি কি লিখিম এ চি বাই এ বি এ চি বাই এ বি এতিয়া কি আহিব ছেকেণ্ডৰ তোমাৰ এংগলটো কি হ'ব চি আহিব ঠিক আছে চি এইগুলো কিমান আহিব ওৱান বাই কছ চি আহিব হয়নে তাৰপিছত কি আহিব এইটো কছটো কিমান পাইছিলোঁ এ চি বাই কি আহিব এতিয়া বি চি আহিব তোমালোকে ঠিক আছে তাৰপিছত কি আছে তোমাৰ টেন তাৰপিছত কট আহিব কটটো কি হয় টেনৰ উল্টাটো হয় কট চি মানে কিমান আহিব এতিয়া ওৱান বাই টেন চি আহিব মানে কি বি চি বাই এ বি আহিব বি চি বাই এ বি বুজি পালানে বুজো হয়নে এতিয়া তোমালোকে ডিফাৰেঞ্চ কিয় দেখিছানে এইটো ট্ৰাইংগল মানে এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ সমকোণী ত্ৰিভুজ দুয়োটাই যিহেতু কি হৈছে ইয়াত এংগুলটো এ হৈছে আৰু ইয়াত এংগুলটো চি হৈছে তাৰ অনুপাতে কি আমি তাৰ সাপেক্ষে আমি কি অনুপাতকেইটা এনেকৈ লিখিব লাগিব ঠিক আছে আৰু তোমালোকে এইটো ভুল নকৰিবা দেই লিখি লোৱা মহাই দিওঁ এতিয়া আহা তোমালোকক অকণমান মনত ৰাখিবলৈ উজু হোৱাকৈ কি তাৰ মেথড কৈ দিওঁ ঠিক আছে ধৰি লোৱা এইটো কি সমকোণী ত্ৰিভুজটো ঠিক আছে এইটো কি 90 ডিগ্ৰী আমি কৈছিলোঁ এ বি আৰু চি লৈছিলোঁ হয়নে এইটো ত্ৰিভুজৰ কি হয় এডাল কি হয় অতিভুজ হয় ঠিক আছে অতিভুজডালক কি বুলি কয় হাইপটেনিউজ বুলি কয় ঠিক আছে আৰু এডাল কি হয় লম্ব হয় সদায় 90 ডিগ্ৰী আছে লম্ব ইয়াক কি বুলি কয় পাৰপেণ্ডিকুলাৰ বুলি কয় ঠিক আছে আৰু এইটো যিহেতু কি হয় ভূমি বুলি কয় আৰু এইডোক কি বুলি কয় সদায় বেছ বুলি কয় এতিয়া কি কৰিম আমি ইয়াৰ হাইপটেনিউজৰ কাৰণে আমি কি ল'ম এইচ ল'লোঁ ঠিক আছে বেছৰ কাৰণে আমি বি ল'লোঁ আৰু পাৰপেণ্ডিকুলাৰ কাৰণে আমি কি ল'ম পি ল'ম ঠিক আছে এতিয়া ইয়াত এংগুল এ কাৰণে আমি লৈ লওঁ এই এংগুলটোৰ কাৰণে যদি আমি চাইন এ উলিয়াওঁ চাইনৰ অনুপাত কি হ'ব চাইন এ ইকুৱেলটো মানে কি আমি কি পাইছিলোঁ আমিতো বহুত লিখিছিলোঁ কি বুলি যে এ কোণৰ কি এ বিপৰীত বাহুডাল ডিভাইডেড বাই লিখিছিলোঁ অতিভোজ লিখিছিলোঁ হয়নে এতিয়া এই এংগুলটোৰ কাৰণে চাইন কি হ'ব মানে পাৰপেণ্ডিকুলাৰ বিপৰীত বাহু এডাল আছিলে অতিভোজ এডাল আছিলে হয়নে সেইকাৰণে কি আহিব পাৰপেণ্ডিকুলাৰ ডিভাইড বাই কি আহিব হাইপটেনিউজ আহিব হয়নে মাইনে কি আহিব পি বাই এইচ ঠিক আছে তেনেকৈ কি আহিব চাইন হ'ল এতিয়া কছ আহিব কছ এ মানে কি আহিব কছ মানে কি আছিলে সন্নিহিত বাহু ডিভাইড বাই কি আছিলে অতিভোজ আছিলে মানে কি এতিয়া ইয়াত কি হ'ব বেছ বাই কি আহিব হাইপটেনিউজ আহিব মানে কি আহিব ইয়াত বেছ ডিভাইডেড বাই কি হাইপটেনিউজ মানে কি বেছৰ কাৰণে বি লৈছিলোঁ হাইপটেনিউজৰ কাৰণে কি লৈছিলোঁ এইচ লৈছিলোঁ বি বাই এইচ আহিলে এতিয়া টেনৰ কাৰণে কি হ'ব টেন এ ইকুৱেলটো কি আহিব
আমি কি লৈছিলোঁ এই বিপৰীত বাহুডালৰ ডিভাইড বাই কি ছিল সন্নিহিত বাহু লৈছিলোঁ মানে কি হ'ব ইয়াত এতিয়া পাৰপেণ্ডিকুলাৰ ডিভাইড বাই কি আহিব বেছ আহিব মানে আমি কি লিখিব পাৰোঁ পি বাই বি ঠিক আছে এতিয়া কি হ'ব কোসেকটো কি হ'ব কোসেক এ কিমান আহিব যিহেতু চাইনৰ উল্টা ওৱান বাই চাইন এ আমি কি লিখিব পাৰোঁ এইচটো পলে যাব পিটো তললৈ আহিব হয়নে তেনেকৈ কি হ'ব চেক এ কাৰণে ওৱান বাই কচ এ এতিয়া কি হ'ব এইচটো পলে যাব বিটো তললৈ আহিব এইচটো পলে গ'ল বিটো কি হ'ল তললৈ আহিলে তেনেকৈ কি হ'ব কট কট এ কাৰণে কি হ'ব ওৱান বাই টেন এ মানে কি বি বাই বি তোমালোকে ঠিক আছে মানে এতিয়া যেতিয়া তোমালোকক এনেকৈ এটা সমকোণি ত্ৰিভুজ দি দিয়ে তোমালোকে ধৰি ল'বা যে কি যিটো এংগুল উলিয়াবলৈ দিছে এই এংগুলটো হ'ল এতিয়া কি হৈ গ'ল এইডাল কি হ'ল লম্ব হ'ল হয়নে এইডাল যিহেতু লম্ব হৈ গ'ল সেইকাৰণে কি হ'ব ইয়াক লম্বৰ লগত কি কয় পাৰপেণ্ডিকুলাৰ বুলি কয় সেইকাৰণে পি বুলি ধৰিবা হাইপটেনিউজ অতিভুজডালক কি বুলি কয় হাইপটেনিউজ বুলি কয় সেইকাৰণে এইচ বুলি ধৰিবা আৰু যিটো কোণৰ লগত যিটো বাহু কি হয় টাচ হৈ থাকে সেইটাক কি বুলি ধৰিবা বেছ বুলি ধৰিবা ঠিক আছে এতিয়া মানে কি হৈ যাব মানে এনেকুৱা হৈ যাব বস্তুটো যিহেতু এইটো এংগুল উলিয়াবলৈ দিছে সেইকাৰণে কি হৈ যাব এইচ বি আৰু পি গম পালা এইটো এনেকৈ ইমান লিখিব নালাগে এনেকৈ লিখি ল'বা চাইন যদি উলিয়াবলৈ কি কৰিবা পি বাই এইচ কচ লেবলৈ কি কৰিবা বি বাই এইচ আৰু কি টেন লেবলৈ কি কৰিবা পি বাই বি ঠিক আছে সেইটো মনত ৰাখি ল'বা বুজু হয় কি হ'ব চাইনৰ কাৰণে কি আহে সদায় পি বাই এইচ আহিব কচৰ কাৰণে কি হ'ব এই এংগুলটোৰ কাৰণে আহে দেই বি বাই কি আহিব এইচ আহিব আৰু টেনটো কি আহিব পি বাই বি আহিব ঠিক আছে এইটো লিখি ল'বা বেলেগকৈ আৰু তুমি যদি এংগুলটো চেঞ্জ হৈ যায় যদি এংগুলটো এ দি দিয়ে আৰু কি চি দি দিয়ে এই চি এংগুলটো যদি দি দিয়ে তেতিয়া ইয়াৰ কাৰণে কি হ'ব এইডাল কি হৈ যাব পাৰপেণ্ডিকুলাৰ হৈ যাব মানে কি 90 ডিগ্ৰী তেতিয়া এইডাল হ'বগৈ হয়নে আৰু এই এংগুলটো যোনডাল লগত টাচ কৰি থাকে সেইডাল কি হয় সদায় বেছ হয় সেইটো মনত ৰাখিবা দেই মুঠতে এংগুলটো এইডাল অতিভুজ হ'ব আৰু এইডাল যোনডাল টাচ হৈ থাকে বাহুডাল এইডাল কি বুলি ক'ব বেছ বুলি ক'ব সেইডাল কি হৈ যাব ইয়াত সেইডাল বেছ হৈ যাব আৰু এইডাল কি হৈ যাব পাৰপেণ্ডিকুলাৰ হৈ যাব তাৰ সাপেক্ষে চাইন উলিয়াই দিবা চাইন মানে কি হ'ব পি বাই এইচ কচ মানে কি হ'ব বি বাই এইচ আকৌ কট টেন মানে কি হ'ব পি বাই বি আৰু কচেক চেক আৰু কি হ'ব তোমাৰ কট সেইকেইটা কি হয় চাইন কচ আৰু টেনৰ উল্টা হয় সেইকাৰণে তেনেকৈ লিখি ল'বা ঠিক আছে মানে আমি কি বুলি লিখিব পাৰোঁ এতিয়া এইখিনি মোহাৰি দিওঁ চাইনে মানে কি পি বাই এইচ কচে মানে কি বি বাই এইচ টেনে মানে কি পি বাই বি তোমালোকে এইকেইটা মনত ৰাখা আৰু বাকীখিনি কি হ'ব তোমাৰ অট'মেটিক আহি যাব মানে কি চাইনৰ উল্টাটো কি হয় কচেক হয় কচেকে মানে কি আহিব এইচটো পলকি যাব এইচ বাই পি তোমালোকে অকল এই তিনিটা মনত ৰাখিবা আৰু কি হ'ব চেক এ মানে কি হ'ব কচ কি হয় চেকটো কি হয় কচৰ উল্টাটো হয় সেইকাৰণে কি হ'ব এইচ বাই বি আহিব আৰু কি আহিব কট এ কিন্তু কি হ'ব বি বাই পি এতিয়া বুজি পালা আৰু সদায় চাই ল'বা যে কি এই এংগুলটো কোনটো আমাৰ কোনটো এংগুলৰ কাৰণে আমাক ৰেচিঅ'টো উলিয়াবলৈ দিছে সেইটো চাই ল'বা আৰু যি এই এংগুলটো কি হয় এই সমকোণী ত্ৰিভুজটো কি হয় সবচে দীঘল কি অতিভুজ হয় সেইকাৰণে কি হয় হাইপটেনিউজ বুলি ধৰি ল'বা আৰু যোনটো এংগুল দিয়ে উলিয়াবলৈ দিয়ে এইটো বা এইটো যদি উলিয়াবলৈ দিয়ে মানে কি এই এংগুলটোৱে যিডাল বাহুৰ লগত টাচ কৰি থাকিব সেইবিলাক কি বুলি ধৰিবা তুমি বেছ হিচাপে ধৰিবা ঠিক আছে আৰু যিডাল কি হ'ব তাৰ অপজিটত থাকিব সেইডাল কি হ'ব পাৰপেণ্ডিকুলাৰ হ'ব কাৰণ তেনেকৈ তুমি লিখি ল'বা এইটো উলিয়াবলৈ দিলে এইটো বেছ হ'ব এইটো হাইপটেনিউজ হ'ব এইটো পি হ'ব যদি এইটো এংগুলৰ কাৰণে উলিয়াবলৈ দিলে এইটো কি হ'ব পাৰপেণ্ডিকুলাৰ হ'ব এইডাল বেছ হ'ব বুজি পালা ইমান লাগে বেজি হয়নে তোমালোকে এইটো মনত ৰাখিবা এনেকৈ লিখি ল'বা তাৰপিছত ডাইৰেক্ট এনেকৈ বহাই দিব পাৰিবা ঠিক আছে লিখি লোৱা আৰু এইখিনিৰ ওপৰত ভিত্তি কৰি তোমালোকৰ অনুশীলনী 8.1 আছে ঠিক আছে সেইখিনি কৰিব লাগিব তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ
যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিবা। আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকো উপকৃত হয় ভিডিঅ'টোৰ পৰা। আৰু তোমালোকে কমেণ্ট কৰি জনাবা যে তোমালোকে ত্ৰিকোণমিতিক এই অনুপাতসমূহ বুজি পালানে, সাইন কস টেন কেনেকৈ উলিয়ায়, আকৌ এনেকৈ এংগুলবোৰ কেনেকৈ ধৰি লয়। ঠিক আছে, তেনেহ'লে আজিলৈ ইমানে, বাই এণ্ড টেক কেয়াৰ।